নমস্কাৰ, লৈ আহিছো আন এটা গুৰুত্বপূৰ্ণ খবৰ। সোমবাৰৰ পৰা ৰাজ্যজুৰি অনিৰ্দিষ্টকাললৈ থাকিব চকা বন্ধ। মটৰ পৰিবহণ সন্থাই অনিৰ্দিষ্টকালৰ বাবে চকা বন্ধৰ আহ্বান কৰিছে আৰু তাৰ পাছতেই সমগ্ৰ ৰাজ্যজুৰি প্ৰতিক্ৰিয়া অব্যাহত আছে। দুগুণ ভাড়া বৃদ্ধি কৰাক লৈ টাইম এইটে ধাৰাবাহিকভাৱে বাতৰি প্ৰচাৰ কৰা হৈছিল আৰু বাতৰি সম্প্ৰচাৰ কৰাৰ পাছতেই সৰ্বত্ৰে প্ৰতিক্ৰিয়া অব্যাহত হৈছিল। পৰিবহণ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীও এই সন্দৰ্ভত মন্তব্য প্ৰকাশ কৰিছিল আৰু দুগুণ ভাড়াৰ দাবীৰে সদৌ অসম মটৰ পৰিবহণ সন্থাই সোমবাৰৰ পৰা দিছে অনিৰ্দিষ্টকাললৈ চকা বন্ধ। আৰু সোমবাৰৰ পৰা ৰাজ্যত নচলিব বাছ, ট্ৰেকাৰ, মেজিক, ই ৰিক্সা। আৰু কভিড-19 প্ৰাদুৰ্ভাৱৰ বাবে ভাড়া বৃদ্ধিৰ আহ্বান জনাইছে মটৰ পৰিবহণ সন্থাই। আৰু যাত্ৰীবাহী বাহনৰ কোৱাৰ্টাৰ টেক্স ৰেহাইৰ দাবী উত্থাপন কৰিছে এতিয়া মটৰ চালকসকলে। যাত্ৰীবাহী বাহনৰ কোৱাৰ্টাৰ টেক্স ৰেহাইৰ দাবী উত্থাপন কৰি চকা বন্ধৰ আহ্বান কৰিছে অনিৰ্দিষ্টকালৰ বাবে। আৰু কভিড-19 প্ৰট'কল অব্যাহত থকালৈকে দুগুণ ভাড়া বৃদ্ধিৰ দাবী উত্থাপন কৰা পৰিলক্ষিত হৈছে আৰু ইতিমধ্যে চকা বন্ধলৈ নৈতিক সমৰ্থন আগবঢ়াইছে কেইবাটাও সংগঠনে। অট'মেটিক সন্থা আৰু ৰোড ট্ৰেন্সপৰ্ট ৱৰ্কাৰ্ছ ফেডাৰেশ্যনেও ইতিমধ্যে সমৰ্থন আগবঢ়োৱা পৰিলক্ষিত হৈছে। আৰু সোমবাৰৰ পৰা অনিৰ্দিষ্টকাললৈ ৰাজ্যজুৰি চকা বন্ধ ঘোষণা কৰিছে মটৰ পৰিবহণ সন্থাই। দুগুণ ভাড়াৰ দাবী উত্থাপন কৰিছে সদৌ অসম মটৰ পৰিবহণ সন্থাই। শেহতীয়াকৈ দেখিবলৈ পোৱা গৈছিল দুগুণ ভাড়া লোৱা সন্দৰ্ভত ৰাজ্যজুৰি প্ৰতিক্ৰিয়া অব্যাহত হৈছিল, যাত্ৰীসকলে অভিযোগ উত্থাপন কৰিছিল আৰু তাৰ মাজতেই টাইম এইটে ধাৰাবাহিকভাৱে বাৰম্বাৰ বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ আৰু তাৰ পাছতেই দৃষ্টিগোচৰ হৈছিল পৰিবহণ বিভাগৰ। পৰিবহণ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে এই সন্দৰ্ভত মন্তব্য প্ৰকাশ কৰিছিল, দুগুণ ভাড়া ল'ব নোৱাৰিব বুলি উল্লেখ কৰিছিল আৰু লগতে মন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিছিল যাত্ৰীবাহী বাছ অথবা বিভিন্ন বাহনসমূহৰ ক্ষেত্ৰত বিভিন্ন ৰেহাইসমূহ দিয়া হৈছে। টেক্সৰ ক্ষেত্ৰতেই হওক অথবা বিভিন্ন ক্ষেত্ৰত ৰেহাইসমূহ দিয়া হৈছে বাছসমূহৰ ক্ষেত্ৰত, যাৰ পৰিপ্ৰেক্ষিতত বাছৰ মালিকসকল অথবা চালকসকলে দুগুণ ভাড়া লোৱাটো কোনো ধৰণৰ যুক্তিযুক্ততা নাই বুলি কৈছিল মন্ত্ৰীগৰাকীয়ে আৰু তাৰ পাছতেই মটৰ পৰিবহণ সন্থাই গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে। দুগুণ বাছ ভাড়াৰ বৃদ্ধিৰ দাবীৰে সোমবাৰৰ পৰা অনিৰ্দিষ্টকাললৈ চকা বন্ধ ঘোষণা কৰিছে মটৰ পৰিবহণ সন্থাই। আৰু সোমবাৰৰ পৰা ৰাজ্যত নচলিব বাছ, ট্ৰেকাৰ, মেজিক, কি ৰিক্সা। কভিড-19 প্ৰাদুৰ্ভাৱৰ বাবেই ভাড়া বৃদ্ধি কৰাৰ দাবী উত্থাপন কৰিছে আৰু যাত্ৰীবাহী বাহনৰ কোৱাৰ্টাৰ টেক্স ৰেহাইৰ দাবী উত্থাপন কৰিছে মটৰ পৰিবহণ সন্থাই।